Hello everyone. Welcome back to ekuhipath. So পৰীক্ষা আহি পালেহি আৰু আপোনালোকে যদি যিটো জুলাই মান্থ হ'ল জুলাই মান্থৰ যিখিনি এনভাইৰনমেন্ট বা যিখিনি জেনেৰেল নলেজৰ যিখিনি কুৱেশ্যনছ আছিলে গভৰ্ণমেণ্ট স্কিমছ ইত্যাদি লৈ পেলাই যদি কিছুমান কুৱেশ্যনছ আছিলে সেইবিলাক যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে এই পাৰ্টিকুলাৰ ভিডিঅ'টো আপোনালোকে চাব পাৰে। এই পাৰ্টিকুলাৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিম কিছুমান MCQs, অ'কে? আৰু যিমানখিনি পাৰোঁ আমি কম সময়ৰ ভিতৰত মেক্সিমাম আমি MCQs বিলাক চাম। আৰু এই পাৰ্টিকুলাৰ ছেশ্যনটো আপোনালোকে চাওক, এটা লাষ্ট মিনিট ৰিভিজন হিচাপে আপোনালোকে চাবলৈ চেষ্টা কৰক, ঠিক আছে? চ' ইয়াতে পাৰ্টিকুলাৰলি জুলাই মান্থৰ যিখিনি কাৰেণ্ট এফেয়াৰ্ছ আছিলে সেইখিনিৰ পৰা MCQs বিলাক বনোৱা গৈছে। গতিকে আগষ্টৰ পৰাতো কুৱেশ্যনছ বিলাক অহাৰ সম্ভাৱনা কম, কিন্তু জুলাই মান্থৰ কুৱেশ্যনছ আহিব পাৰে ইন দ্য আপকামিং এক্সাম, ঠিক আছে? চ' আজি পাৰ্টিকুলাৰ ছেশ্যনটো আৰম্ভ কৰা হওকচোন। চ' লেটছ ষ্টাৰ্ট উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। এই কুৱেশ্যনটো আপোনালোকে চালে, কিন্তু এটেম্প কৰিবলৈ চেষ্টা কৰিব আপোনালোকে সকলোৱে, অ'কে? যেনেকুৱা আপোনালোকে ভাবে যে এইটো কাৰেক্ট হ'ব বুলি, তেনেকুৱা আপোনালোকে এটেম্প কৰিবৰ কাৰণে চেষ্টা কৰিব। গুড মৰ্ণিং ছাৰ, ৱেইটিং ফৰ দিছ ক্লাছ। অ'কে, চলো। চ' ফাৰ্ষ্ট কুৱেশ্যনটো পঢ়ো আহক। চ' হোৱাট ইজ দ্য প্ৰিফাৰ্ড ডায়েগনষ্টিক মেথড ফৰ ডিটেক্টিং পেৰট বৰ্ণা ভাইৰাছ ডিজিজ? অ'কে, পেৰট বৰ্ণা ভাইৰাছ ডিজিজ কি হয়? এইটো পাৰ্টিকুলাৰলি পেৰটছ বিলাকত হয় বা আমাৰ চৰাইবিলাকত হোৱা যায়, অ'কে? আৰু এই পাৰ্টিকুলাৰ ডিজিজটো মেইনলি চাব গ'লে সেই যিটো PDD বুলি এটা ডিজিজ আছে, অ'কে? মানে প্ৰভেন্টিকুলাৰ ডাইলেশ্যন ডিজিজ। এই বাৰ্ডছ বিলাকত হয় প্ৰভেন্টিকুলাৰ ডাইলেশ্যন ডিজিজ। চ' এইটো কি হয়, এই চৰাইবিলাক আল্টিমেটলি চাব গ'লে এইটো বহুত ফেটেল হয় আৰু চৰাইবিলাক মৰি আছে, অ'কে? চ' এই পাৰ্টিকুলাৰ ডিজিজটো আমি যদি ডায়গনজ কৰিবলৈ বিচাৰো তেতিয়াহ'লে কি ট্ৰিটমেণ্ট আমি ইউজ কৰিব লাগিব, সেই তেনেকুৱা প্ৰশ্ন আহিব পাৰে। চ' ইয়াতে 4টা অপশ্যন আছে, এলাইজা আছে, PCR আছে, RT-PCR আছে আৰু ৰেট আছে, মানে ৰেপিড এন্টিজেন টেষ্ট, ঠিক আছে? অফক'ৰ্চ এতিয়া যিখিনি কুৱেশ্যনছৰ লেভেল আছে ডিফিকাল্টি লেভেল অলপমান ইনক্ৰিজ হ'ব, আৰু ইয়াতে যদি আমি চাওঁ পাৰ্টিকুলাৰ কাৰেক্ট আনচাৰটো হৈ যায় RT-PCR। লগতে আমি ইয়াৰ এক্সপ্লেনেশ্যনছ বা আমি অলপমান বেকগ্ৰাউণ্ড নলেজো চাই যাম, অ'কে? চ' RT-PCR ৰ ফুল ফৰ্ম ৰিভাৰ্ছ ট্ৰান্সক্ৰিপশ্যন পলিমাৰেজ চেইন ৰিয়েকশ্যন। ইয়াতে পাৰ্টিকুলাৰলি আমাৰ DNA যিখিনি আছে DNA খিনি লৈ পেলাই সিহঁতে এক্সেম্পলিফাই কৰে, অ'কে? মাল্টিপ্লাই কৰাৰ পিছত তাৰ পৰা আমাৰ ডিজিজ বিলাক, মুঠতে মই বেছি ডিটেইলছত সোমাবলৈ নিবিচাৰো, তাৰ পৰা আমাৰ ডিজিজ বিলাক ডিটেক্ট কৰিবৰ কাৰণে সহজ হয়, অ'কে? পেৰট বৰ্ণা ভাইৰাছ ডিজিজটো যদি আমি চাওঁ তেতিয়াহ'লে আজিৰ তাৰিখত চাব গ'লে বহুত বেছি ফেটেল হৈ গৈছে, হাই মৰ্টেলিটি, বহুত বেছি ডেথ হৈ গৈ আছে। আৰু আল্টিমেটলি যিটো নাৰ্ভাছ চিষ্টেম আছে বাৰ্ডছ বিলাকৰ সেইটো ডেমেজ কৰে, অ'কে? আৰু হাইলি কণ্টেজিয়াছ হয়, সেইটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। আৰু আমাৰ ভাৰতত ফাৰ্ষ্ট টাইমৰ কাৰণে আমাৰ ভাৰতত ডিটেক্ট কৰা গৈছে এই পাৰ্টিকুলাৰ বেমাৰটো, অ'কে? চ' পেৰট বৰ্ণা ভাইৰাছ কি বেমাৰ হয় আপোনালোকে গম পাব লাগে। আৰু ইয়াতে যিটো ভাইৰাছ হয় সেই ভাইৰাছটো কি কেনে ধৰণৰ ভাইৰাছ হয় সেইটো প্ৰশ্ন আহি থাকে। চ' আনচাৰটো হ'ব আপোনালোকৰ ছিংগল ষ্ট্ৰেণ্ডেড RNA, অ'কে? এনেকুৱাকেও আহিব পাৰে অপশ্যনত, ছিংগল ষ্ট্ৰেণ্ডেড RNA, SSRNA বুলি আহিব পাৰে, ছিংগল ষ্ট্ৰেণ্ডেড RNA। চ' এই ভাইৰাছটোৰ কেনেকুৱা কেটেগৰীত পৰে যদি আপোনালোকক সোধে, চাওক ভাইৰাছ বিলাকৰ বহুত বেলেগ বেলেগ কেটেগৰী বিলাক থাকে, যেনেকা DSRNA থাকে, হা? কিন্তু এইটো যদি আমি চাওঁ ছিংগল ষ্ট্ৰেণ্ডেড RNA হয়। আৰু কেনেকুৱাকে আমি ধৰিবলৈ পাৰো বেমাৰটো, বাই দিছ প্ৰচেছ ৰিভাৰ্ছ ট্ৰান্সক্ৰিপশ্যন RT-PCR, ঠিক আছে? পেৰট যদি আমি চাওঁ তেতিয়াহ'লে গোটেই পৃথিৱীখনত বহুত বেলেগ বেলেগ টাইপছ অফ পেৰট বিলাক আছে। আৰু পেৰট বিলাক যদি আমাৰ ভাৰতৰ যিখিনি পেৰট আছে সেই পেৰট খিনিৰ যদি আপোনালোকক IUCN ষ্টেটাছ সোধে তেতিয়াহ'লে মনত ৰাখিব লিষ্ট কনচাৰ্ণ হয়, অ'কে? লিষ্ট কনচাৰ্ণ, IUCN ষ্টেটাছ যদি সোধে তেতিয়াহ'লে লিষ্ট কনচাৰ্ণ হয়, অ'কে? So this is about the first question. Let's move on to the next question, guys. So next question is related to giant tortoise. Acha, yes. What is the estimated age of Jonathan? So Jonathan এটা নাম এটা হয়, আৰু এই নামটো কাক দিয়া গৈছে, এটা giant tortoise এটা আছে, okay? আৰু সেই giant tortoise টো কোৱা গৈছে that Guinness World Record তাৰ নামো আহিছে as if that he is the she is the world's oldest living land animal, okay? ৱৰ্ল্ডৰ আমাৰ পৃথিৱীৰ যদি আমি চাওঁ ওল্ডেষ্ট লিভিং লেণ্ড এনিমেল কোনটো হয় তেতিয়াহ'লে এই জনাথন হয় বুলি কোৱা গৈছে। আৰু ইতিমধ্যে চাব গ'লে জিনিয়াছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত আহিছে, টৰ্টইছৰ কথা কৈছে, অ'কে? টাৰ্টলৰ কথা কোৱা নাই, মনত ৰাখিব গাইছ, টৰ্টইছৰ কথা কৈছে। চ' টাৰ্টল যদি আমি চাওঁ আপোনালোকে বহুতে চাগে কনফিউজ হৈ থাকে যে টাৰ্টল কি হয় টৰ্টইছ কি হয়। চিম্পল ডিফাৰেন্স ইজ দেট টৰ্টইছ যদি আমি চাওঁ তেতিয়াহ'লে এইটো পাৰ্টিকুলাৰলি ইন লেণ্ড থাকিব, হা? ক'ত থাকিব, ইন লেণ্ড থাকিব। আৰু টাৰ্টল যদি আমি চাওঁ তেতিয়াহ'লে ৱাটাৰত থাকে। আমি যেতিয়া সৰুৰে পৰা যে আমি কাহিনীটো পঢ়ো হয় না, সাধুটো আছে আমাৰ যে এই ৰেবিট আৰু
যেটো টৰ্টইছৰ মাজতহে ৰেচ লাগে সো গতিকে ল্যান্ডত হয় গতিকে টৰ্টইছ হৈ যাব যিখিনি ল্যান্ডত থাকে আৰু বাকি হৈ যাব আমাৰ টাৰ্টল খিনি পানীত থাকে ওকে সো ইয়াৰ যদি আমি শুদ্ধ আনসাৰটো চাও তেতিয়াহলে সি হৈ যাব শুদ্ধ আনসাৰ 194 years so 194 years is the correct answer Jonathan is a Seychelles giant tortoise okay their scientific name to আপোনালোকে চাই লব পাৰে residing in the Seychelles National Botanical Gardens he holds the official Guinness World Record as the world's oldest living land animal at an estimated of 194 years old okay living word to use কৰা গৈছে এতিয়ালৈকে death হোৱা নাই ঠিক আছে his extreme longevity is facilitated by remarkably slow metabolism তাৰ metabolism এতিয়া বহুতে slow হ'ব okay that allows survival for extended periods without fresh food or water all right so let's move on to the next question guys so turtle আৰু tortoise ৰ মাজত যিখিনি basic difference আছে ইয়াতে আপোনালোকৰ কাৰণে আনি দিয়া গৈছে okay তো দেখা পাইছে turtle particularly কি হয় হিহঁতৰ যিখিনি লিম্বস খিনি থাকে okay হে লিম্বস খিনি হিহঁতৰ পানীত হাতৰিবৰ কাৰণে এনেকুৱা পেডেলস টাইপ থাকে আৰু যিখিনি আমাৰ টৰ্টইছ আছে হে টৰ্টইছ খিনি একেবাৰে খুজ কাঢ়িবৰ কাৰণে থাকে okay এনেকুৱা ক্লজ টাইপ থাকে ঠিক আছে সেইখিনি জায়গা দেখা পাইছে আপোনালোকে so this is the basic difference between turtle and tortoise next question on the screen guys what was the primary cause of death for a radio tagged white-rumped vulture reintroduced in South India okay so radio tagged white-rumped vulture white-rumped vulture বহুত বেছি ইম্পৰ্টেন্ট হয় স্ক্যাভেঞ্জাৰ হয় আৰু স্ক্যাভেঞ্জাৰ বিলাক যদি আমি চাও তেতিয়া হলে ম্যাক্সিমাম আমাৰ কমি কমি আহিছে স্ক্যাভেঞ্জাৰ্স বিলাকৰ আমাৰ পপুলেশন কমি কমি আহিছে হেতু আমাৰ গোটেই পৃথিৱীৰ কাৰণে এটা বহুত ডাঙৰ কনসাৰ্ন এটা হয় সো ৰিসেন্টলি সাউথ ইন্ডিয়াত এটা হোৱাইট ৰাম্পেড ভালচাৰ এটা ইন্ট্ৰোডিউস কৰা গৈছিল কিন্তু তাৰ কি হৈ গল ডেথ হৈ গল ওকে হে ডেথৰ ৰিজনটো আপোনালোকক সুধিব পাৰে কাৰণ নিউজত আছিল বহুত বেছি ঠিক আছে এনে যদি আমি চাও তেতিয়া হলে ম্যাক্সিমাম মানুহে এটা কব ডাইক্লোফেনাক পয়জনিং বুলি কব হয় না কাৰণ ম্যাক্সিমাম যদি আমি চাও আমাৰ স্ক্যাভেঞ্জাৰ্স বিলাকৰ ডেথ কিয় হৈছে বিকজ অফ ডিক্লোফেনাক আৰু ডিক্লোফেনাক যদি আমি চাও তেতিয়া হলে হেতু হয় মেজৰিটি কাৰণে ৰিজন হয় বাট ফৰ দিস পাৰ্টিকুলাৰ ৰেডিঅ'টেক হোৱাইট ৰাম্পেড ভালচাৰ যেটো নেকি সাউথ ইন্ডিয়াত ইন্ট্ৰোডিউস হৈছিল এটো কিন্তু ডেথ হৈছিল বিকজ অফ এক্সিডেন্টাল ইলেক্ট্ৰিকুয়েশন বাই এ পাৱাৰ লাইন okay so etu newsot asile in the month of July guys so hetu garne ata ana goise so accidental electrocution by a power line is the right answer আর ইয়াৰ যেটো scientific name হয় হে scientific name to চাই লো white rumped vulture or scientific name to hoise Gyps bengalensis okay বা bengalensis ঠিক আছে Gyps bengalensis code পোৱা যায় particular vulture to যদি আমি চাও particularly south and southeast India south or southeast India পোৱা যায় the region of Pakistan India Bangladesh Nepal Bhutan Myanmar Thailand okay Cambodia ইত্যাদি এইবোৰ জায়গাত পোৱা যায় IUCN status যদি আপোনালোকক খুদে তেতিয়া হলে মনত ৰাখিব critically endangered IUCN status of white rumped vulture যদি আমি চাও তেতিয়া হলে আনসারটো কি হ'ব critically endangered so south India আমাৰ এই particular species to আনা গৈছিল but the bird was accidentally electrocuted by a power line in Abanad village okay Abanad village near the Mudumalai tiger reserve ঠিক আছে এটা Mudumalai tiger reserve ক'ত আছে যদি আপোনালোকে জানে তেতিয়া হলে কমেন্ট সেকশনত দিয়ক আৰু আনসারস বিলাক আপোনালোকে চেষ্টা কৰি আছে নে দিবৰ কাৰণে সাউন্ডটো অলপ বঢ়াই দিও সাউন্ডটো কমি আছে নেকি হেল্ল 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 ভাস্কৰে বেডমিন্টন খেলিবলৈ যায় যোৱা বেডমিন্টন খেলিবলৈ যোৱা এই গৰমতো যদি বেডমিন্টন খেলিবলৈ পাৰিছা তেতিয়াহলে বহুত ভাল কথা আই হোপ দ্যাট আপুনি ধুনীয়া ভাল ভাল মেডেলস আনিব আমাৰ অসমৰ কাৰণে আমাক গৌৰৱ কৰিব Next question on the screen, guys. Which newly described species of spread-wing damselfly was discovered in the Western Ghats of Kerala and named after Dr. Muhammad Jafar Palon? Okay, Dr. Muhammad Jafar Palon. বহুতে চাগে তেওঁৰ নাম শুনা নাই, but JSI, Zoological Survey of India কাৰণে তেওঁ এটা বহুত notable person এজন হয়, okay? তেওঁ particularly চাব গলে এনেকা সৰু এনেকা butterflies হোক বা moth হোক, ঠিক আছে? সেই flies বিলাকৰ কাৰণে তেওঁ সেইবিলাকতে তেওঁ যথেষ্ট ৰিসাৰ্চ কৰি থাকে ওকে সো ইয়াতে ডেমসেল ফ্লাই এটা নতুন এটা স্পিচিছ এটা ডিসকভাৰ কৰা হৈছে আৰু ইয়াৰ যদি পাৰ্টিকুলাৰলি কাৰেক্ট আনসাৰটো যদি আমি চাও তেতিয়া হলে ইয়াৰ কাৰেক্ট আনসাৰটো হৈ যাব লেস্টেস পালোটি ওকে এটো দেখিছে আপোনালোকে দিস ইজ দা ডেমসেল ফ্লাই আৰু যেটো আমাৰ নরমাল আমাৰ ড্রাগন ফ্লাই থাকে হয় না ড্রাগন ফ্লাই আৰু ডেমসেল ফ্লাইৰ মাজত পাৰ্থক্য এটা আছে
ড্ৰেগন ফ্লাই যদি আমি চাওঁ তেতিয়াহ'লে তেওঁলোকৰ অলপমান বেছি মোটা থাকে ড্ৰেগন ফ্লাই বিলাক অ'কে বেছি মোটা থাকে আৰু যিটো সিহঁতৰ উইংছ বিলাক থাকে সিহঁতে উইংছ বিলাক যেতিয়া ৰেষ্ট কৰোঁতেও ড্ৰেগন ফ্লাই এনেকুৱাই থাকে বাট ডেমচেল ফ্লাই যিবিলাক আছে সেই ডেমচেল ফ্লাই বিলাক যেতিয়া নেকি ৰেষ্ট কৰে তেতিয়া সিহঁতৰ পাখিখিনি নমাই দিয়েগে অ'কে চ' তেনেকুৱা ডিফাৰেঞ্চ কিছুমান আছে চ' লেচেল পালটি ইজ এ নিউলি ডেছক্ৰাইবড স্পেচিছ আৰু আমাৰ ভাৰততে এইটো নতুনকে এইটো ফাউণ্ড কৰা গৈছে অ'কে discovered across the multiple regions, districts in the western Ghats of Kerala. It was named in the honor of Dr. Muhammad Jafar Palot. Okay, so এইটো নিউজত আছিলে গতিকে ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে so মনত ৰাখিব ডেমচেল ফ্লাই okay আৰু সাইন্টিফিক নেমটো যদি আমি চাওঁ লেষ্টেছ পালোটি আৰু কোনে কাৰ নামত দিয়া গৈছে যদি আমি চাওঁ তেতিয়াহ'লে ডক্টৰ মুহাম্মদ জাফৰ পালট okay so এইটো মনত ৰাখিব পালটৰ লগত আপোনালোকে মনত ৰাখিব লেষ্টেছ পালোটি ঠিক আছে মুভিং অন So ইয়াতে কিছুমান টাৰ্মছ বিলাক আছে এই টাৰ্মছ বিলাক আপোনালোকে জানাটো উচিত হয় যিহেতু ফৰেষ্ট ৰেঞ্জাৰৰ পৰীক্ষা হয় তেতিয়াহ'লে এনেকুৱা ষ্টাডিজ বিলাকৰ কোনটো ষ্টাডি কিহৰ কাৰণে হয় আপোনালোকে জানাটো ইম্পৰ্টেণ্ট হয় যেনেকৈ ফৰ এক্সাম্পল যদি আমি চাওঁ তেতিয়াহ'লে আপোনালোকক যদি সোধে about অৰ্নিথলজি সকলোৱে জানিব that it is the scientific study of birds right কিন্তু আপোনালোকে বাকীখিনিও জানিব লাগে যেনেকৈ ইস্থিয়লজি যদি আমি চাওঁ scientific study of fish হৈ যায় হাৰ্পেটলজি বুলি ক'লে scientific study of amphibians and reptiles melacology বুলি ক'লে আমাৰ মলাছ বিলাকৰ কাৰণে লাইক স্নেইলছ ওকে আৰ্কেনলজি হৈ যাব ডাইৰেক্ট স্পাইডাৰ্ছ ওকে আৰ্কাইড বা আৰেকনলজি আমাৰ হৈ যাব স্পাইডাৰ্ছৰ কাৰণে মিনমেকলজি হৈ যাব এন্সৰ কাৰণে ওকে লেপিডপ্টেৰলজি হৈ যাব বাটাৰফ্লাইজ এণ্ড মথছৰ কাৰণে কলিঅপটেৰলজি হৈ যাব ষ্টাডি অফ বিটলছ ডিপটেৰলজি হৈ যাব অফ ট্ৰু ফ্লাইজ মেলিটলজি হৈ যাব বিছৰ কাৰণে ঠিক আছে আশা কৰিছো আপোনালোকে এই পাৰ্টিকুলাৰ হেৰিটো স্ক্ৰীনশ্বট লৈ লৈছে হা স্ক্ৰীনশ্বট এটা লৈ লওক তেতিয়া আপোনালোকৰ কাৰণে সুবিধা হ'ব ওকে কাৰণ ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে যিহেতু ফৰেষ্ট ৰেঞ্জাৰৰ পৰীক্ষা হয় আৰু যিসকলৰ এনভাইৰনমেন্ট বা ফৰেষ্ট্ৰি অপচনেল আছে আপোনালোকৰ কাৰণে এইটো সুপাৰ ইম্পৰ্টেণ্ট হয় Question number 5. From which wildlife habitat had the Indian green hornbill been absent for over 60 years before its recent successful reintroduction? Right? So, yate koa goise about the Indian grey hornbill. Indian grey hornbill. Both important hai amar bharator karone. So, এটা particular national park এটা আছে সেই national park টোত নোহোৱা হৈ গৈছিলে কিমানৰ কাৰণে 60 বছৰৰ কাৰণে নোহোৱা হৈ গৈছিলে তাৰপিছত আকৌ এবাৰ 60 বছৰৰ পাছত আকৌ এই পাৰ্টিকুলাৰ বাৰ্ডটোক আনা হৈছে ৰিইন্ট্ৰডিউস কৰা হৈছে ইন দ্যাট পাৰ্টিকুলাৰ নেশনাল পাৰ্ক সো ইয়াৰ যদি কাৰেক্ট আনসাৰটো চাও তেতিয়াহ'লে কাৰেন্ট এফেয়াৰ্সত যদি আপোনালোকে ফলো কৰিছে তেতিয়াহ'লে নিশ্চয় জানে দ্যাট দ্য আনসাৰ ইজ গিৰ ফৰেষ্ট অফ গুজৰাট গাইস ওকে গিৰ ফৰেষ্ট অফ গুজৰাট সো গিৰ ফৰেষ্ট অফ গুজৰাটত এই পাৰ্টিকুলাৰ ইন্ডিয়ান গ্ৰে হৰ্নবিলটো ৰিসেন্টলি আকৌ নতুনকে আনা গৈছে ইয়াৰ যদি আইইউসিএন স্ট্যাটাস চাও তেতিয়াহ'লে লিস্ট কনসাৰ্ন হৈ যাব ওকে আইইউসিএন স্ট্যাটাস লিস্ট কনসাৰ্ন এই পাৰ্টিকুলাৰ হৰ্নবিলটো যদি আমি চাও ইয়াৰ আন এটা নাম আছে ফৰেষ্ট ইঞ্জিনিয়াৰ বুলিও কোৱা যায় বা ফাৰ্মাৰ্স অফ দা ফৰেষ্ট বুলিও কোৱা যায় ওকে তেওঁলোকে কি কৰে গছ বিলাকৰ মাজত এনেকা হোল কৰে ওকে ফুটা কৰিব হোল কৰিব আৰু তাতে আলটিমেটলি সিডছ বিলাক সোমাই দিব বেলেগ গছৰ ইত্যাদিৰ সিডছ বিলাক সোমাব সো সিডছ ডিসপাৰচনৰ বহুত ভাল এটা কাম কৰে হেতু কাৰণে তেওঁলোকক ফাৰ্মাৰ্স বুলিও কোৱা যায় বা ইঞ্জিনিয়াৰ্স বুলিও কোৱা যায় ওকে more than 60 years after disappearing from Gujarat's Gir forest the Indian grey hornbill has successfully established its presence once again following a landmark reintroduction initiative executed by the Gujarat Forest Department. So answer to monot rakhiba guys Gir Forest of Gujarat. Question number 6. এটো আগত ধুনিয়া এটা নতুন ধৰণৰ এটা বান্দৰ ওলাইছে ওকে সো নতুন ধৰণৰ এটা মাংকি স্পিচিছ এটা ওলোৱা গৈছে মানে আইডেন্টিফাই কৰিছো আৰু আমি আলটিমেটলি সো এই ডিসকভাৰ কৰা বুলি ক'ব পাৰি সো তাৰ নামটো আমাৰ দিয়া হৈছে কলবাস কংগোএনচিস ওকে কলবাস কংগোএনচিস যাক নেকি আন এটা নাম লিকপেলি বুলিও কোৱা যায় ওকে সো এই পাৰ্টিকুলাৰ মাংকিটো ক'ত পোৱা গৈছে হেতু সুধিছে সো ইয়াতে ABCD ভিতৰত যদি আমি চাওঁ ভিৰুঙ্গা নেশনাল পাৰ্ক কেবুল লামজাওটো অফ কোৰ্স নহব ওকে লোমামি নেশনাল পাৰ্ক কাহুজি আনসাৰটো হৈ যাব লোমামি ওকে লোমামি নেশনাল পাৰ্কত পোৱা গৈছে লোমামি নেশনাল পাৰ্ক ক'ত আছে গাইস এটো আছে ডেমোক্ৰেটিক ৰিপাব্লিক অফ কংগো ওকে সো এই কংগোটো মনত ৰাখিব কংগোৰ পৰা কংগোএনচিস অলৰাইট কংগোৰ পৰা কংগোএনচিস এটো মনত ৰাখিব সো ডেমোক্ৰেটিক ৰিপাব্লিক অফ কংগো সো এই লোমামি নেশনাল পাৰ্কত পোৱা গৈছে বাকি যদি আমি চাওঁ ভিৰুঙ্গা নেশনাল পাৰ্ক বা কাহুজি বিয়াগা নেশনাল পাৰ্ক এইবিলাক ক'ত হয় এইবিলাক DRC তে আছে ডেমোক্ৰেটিক ৰিপাব্লিক অফ কংগোতে আছে ওকে খালি এইবিলাকত যদি আমি চাওঁ তেতিয়াহ'লে গৰিলা চিম্পাঞ্জিছ এইবিলাকে আটাইতছে বেছিকে পোৱা যায় সো দিস ইজ দা কলবাস কংগোএনচিস locally known as লিকভেলিউ বুলি কোৱা যায় ওকে
So এইটো এটা old world monkey হয় হা এইটো এটা old world monkey হয় বহুত পুৰণি monkey এটা হয় monkey species হয় liquidly so এইটো আমাৰ ক'ত পোৱা গৈছে in the Lomomi National Park in DRC moving on guys which specific plant structure contains the majority of active medicinal compounds in kutki okay so kutki কি হয় আপোনালোকে জানেনে কুটকি কুটকিটো বহুত বেছি নিউজত আছে কুটকি এটা মেডিচিনেল প্লান্ট এটা হয় বুলি আপোনালোকে ধৰি লওক আৰু সেই মেডিচিনেল প্লান্টটোৰ কোনখিনি জাগাত ওকে এই মেডিচিনেল কম্পাউণ্ডছ বিলাক পোৱা যায় যাক নেকি আমি পিক্ৰোচাইডছ বুলি কওঁ পিক্ৰোচাইডছ বুলি ক'লে কি হ'ব গাইছ মনত ৰাখিব এইবিলাক লিভাৰৰ কাৰণে বহুত ভাল লিভাৰ প্ৰটেকশ্যনৰ কাৰণে বহুত ভাল এইবিলাক মেডিকেল কম্পাউণ্ডছ বিলাক আছে পিক্ৰোচাইডছ বুলি আমি কওঁ নট অনলি ফৰ দা লিভাৰ আৰু বাকি জাগাৰ বিলাকৰ কাৰণেও ইম্পৰ্টেন্ট হয় এণ্ড পাৰ্টিকুলাৰলি সিহঁতৰ এন্টি ইনফ্লেমেটৰী ইফেক্টস বিলাক আছে এন্টি অক্সিডেন্টসও আছে ওকে তেনেকুৱা ইফেক্টস বিলাক আছে সো এইবিলাক মেডিচিনেল কম্পাউণ্ডছ বিলাক যদি আমি চাওঁ ক'ত পোৱা যায় কুটকিত পোৱা যায় ওকে কুটকি এটা মেডিচিনেল প্লান্ট এটা হয় আৰু সেই গছটোৰ ক'ত পোৱা যায় ক্ৰিপিং ষ্টলনছ বা ষ্টলনছত পোৱা যায় ষ্টলনছ হ'ব দা কাৰেক্ট আনসাৰ ষ্টলনছ কি হয় যদি আপোনালোকক সোধে তেতিয়াহ'লে মনত ৰাখিব যিহেতু ফৰেষ্ট ৰেঞ্জাৰৰ পৰীক্ষা আপোনালোকে দি আছে তেতিয়াহ'লে মই আপোনালোকক জনাই দিওঁ এটা কথা that colons হৈ গ'ল এটা সাপোজ ইয়াতে এটা গছ এটা আছে ওকে ইয়াতে এটা গছ এটা আছে সৰু প্ল্যান্ট টাইপ গছ এটা আছে আৰু সেই গছটোৰ যদি আমি চাওঁ তলত কি থাকিব ৰুটছ থাকিব হয়নে কিন্তু কিছুমান যে আদা টাইপ থাকে হয় না আদা নিচিনা সেই তেনেকুৱা হয় কিন্তু কিছুমান প্ল্যান্টছ বিলাক থাকে কি জাস্ট কানেক্টেড থাকে টু আনাদাৰ প্ল্যান্ট ওকে কানেক্টেড থাকিব টু আনাদাৰ প্ল্যান্ট সো এই কানেক্টেড য'ত আছে গাইজ সেইখিনি জায়গা তলৰ জায়গা যিখিনি আছে এইবিলাককতো আমি কি বুলি ক'ম ৰুটছ বুলি ক'ম ৰাইট তলৰ জায়গাখিনিক আমি ৰুটছ বুলি ক'ম আৰু তাৰপিছত এইবিলাক জায়গা যিখিনি আছে সেইবিলাকক আমি নোটছ বুলি ক'ম আৰু এইখিনি যেখিনি আছে ওকে এইবিলাককে আমি কওঁ ষ্টুডেন্ট বুলি ওকে সো দিস ইজ দা ৰিজন এইবিলাক জায়গাতে আমাৰ সেই পাৰ্টিকুলাৰ মেডিচিনেল কম্পাউণ্ডছ বিলাক পায় যিবিলাক আমাৰ লিভাৰ ইত্যাদিৰ কাৰণে ভাল হয় যাক নেকি আমি ষ্টলনছ বুলি আমি কওঁ ওকে so this is the right answer guys D will be the right answer so current affairs or news হয় so ইয়াৰ পৰা ডাইৰেক্টলি আপোনালোকে যদি চাই থাকে কমন পৰে তেতিয়াহ'লে ডাইৰেক্ট আপোনালোকে 2 মাৰ্কছ পাই যাব ওকে so creeping stolons hey creeping stolons or hey যিখিনি stolons বুলি কৈছিলো মই এইখিনি হৈ গল the interconnecting segment খিনি হা দুটা প্লেনছক যেনেকা কানেক্ট কৰে তেনেকুৱা কুটকি আৰু ইহঁতক ক'ত পোৱা যায় পাৰ্টিকুলাৰলি হিমালয়ত পোৱা যায় হিমালয়ান যিখিনি ফৰেষ্ট আছে তাতে বহুত বেছি পোৱা যায় বহুত বেছি ইম্পৰ্টেন্ট হয় সো এই যিখিনি ফাইব্ৰাছ ৰুটছ খিনি হয় সেইবিলাকো ইম্পৰ্টেন্ট হয় ইয়াৰ পৰা পাইক্ৰোচাইড বিলাক পোৱা যায় লিভাৰৰ কাৰণে বহুত বেছি ভাল moving on to the next question guys how does the external ear rim of the Himalayan pangolin okay compare to that of the Chinese pangolin so আপোনালোকে চাগে Chinese pangolin শুনিছে নিশ্চয় হয় না আৰু ইন্ডিয়ান পেংগলিনো শুনিছে ৰাইট সো ইন্ডিয়ান পেংগলিনো আছে চাইনিজ পেংগলিনো আছে কিন্তু সেই যিখিনি চাইনিজ পেংগলিনৰ পৰা যিখিনি আমাৰ হিমালয়ৰ ফালে আছে সেইখিনি অলপমান বেলেগ হয় দেখাত হা অলপমান বেলেগ হয় দেখাত গতিকে তেওঁলোকক আমি ফাইনেলি নতুন এটা ক্যাটাগৰীত আমি বনাই দিলো অফিচিয়েলি আৰু আমি তেওঁলোকক নাম দিলো এতিয়া হিমালয়ান পেংগলিন ওকে সো হিমালয়ান পেংগলিন আৰু চাইনিজ পেংগলিন সিহঁতৰ যদি আমি চাওঁ তেতিয়াহ'লে অলমোষ্ট সিমিলাৰ হয় কিন্তু কিছুমান সিহঁতৰ চেঞ্জেছ বিলাক আছে এণ্ড পাৰ্টিকুলাৰলি যদি আমি চাওঁ এই হিমালয়ান পেংগুলিনছ বিলাকৰ সাইন্টিফিক নেমটো প্লিজ মনত ৰাখিব মানিছ অৰিতা আৰু হিমালয়ান পেংগুলিন বা চাইনিজ পেংগুলিন বা ইণ্ডিয়ান পেংগুলিন বহুত বেছি ট্ৰাফিকিং কৰা যায় নহয় জানো সো সেইটো কাৰণে সাইটছৰ কোনটো এপেন্ডিক্সত আহে যদি আপোনালোকক সোধে তেতিয়াহ'লে সাইটছৰ এপেন্ডিক্স 1ত আহে বুলি মনত ৰাখিব ওকে এপেন্ডিক্স 1ত আহে এণ্ড দেন এগেইন WPA ওয়াইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ আন্ডাৰত যদি আমি চাওঁ তেতিয়াহ'লে এগেইন যদি আমি চাওঁ তেতিয়াহ'লে শিডিউল ওকে শিডিউল 1ত থাকিব কিহত থাকিব শিডিউল 1ত থাকিব আৰু ইয়াৰ যদি IUCN সোধে তেতিয়াহ'লে IUCN টো এতিয়ালৈকে আমি গম পোৱা নাই ওকে IUCN টো এতিয়ালৈকে আমি তেনেকৈ ডিক্লেয়াৰ কৰা নাই একচুয়ালি IUCN টো ডিক্লেয়াৰ কৰা নাই সো এই হিমালয়ান পেংগুইনছ খিনি এটা নতুন এটা জাতি এটা হয় আমি নতুন এটা ক্যাটাগৰী এটা বনাইছো আগতে ইয়াক আমি চাইনিজ পেংগুলিন বুলিয়ে আমি কৈ আছিলো ওকে পাৰ্টিকুলাৰলি যদি আমি চাওঁ চাইনিজ পেংগুলিনৰ পৰা সিহঁতৰ যিখিনি কাণ আছে সেই কাণখিনি সৰু হয় ওকে কাণখিনি যদি আমি চাওঁ যথেষ্টখিনি সৰু হয় that is what is difference between the Chinese pangolin and the Himalayan pangolin okay so morphologically revalidation of the Himalayan pangolin as a distinct species highlights that its external ear rims are paradoxically smaller and highly reduced compared to the noticeably larger and more
defined external ears of Chinese pangolin. Okay, it also possesses a shorter, broader nasal bone layout. Okay, so এইখিনি জাগাও যদি আমি চাও তেতিয়াহলে অলপমান ব্ৰড হয়. Okay, নাকৰ এইখিনি জাগা যদি আমি চাও অলপমান ব্ৰড হয় হিমালয়ানৰ আৰু কাণখিনি সৰু হয়. ঠিক আছে, এইটো হৈ যাব এটা বেসিক ডিফাৰেন্স. সো হিমালয়ান পেঙ্গোলিন এটা নতুন এটা আপোনালোকৰ সিলেবাসত আহি গৈছে. Okay, so চাইনিজ পেঙ্গোলিন আৰু ইন্ডিয়ান পেঙ্গোলিনৰ পাছত next question আমাৰ অসম ৰিলেটেড হয়. It is very important. So what smart technology was recently developed by ICAR, NRCY and Assam Don Bosco University? So ICAR আৰু Assam Don Bosco University again in news at আহি গল Assam Don Bosco University. Okay, and proud to be a Bosconian. ময়ো Assam Don Bosco University পঢ়িছিলো. So proud to be an alumni of it. So Assam Don Bosco University যদি আমি চাও তেতিয়াহলে ইয়াতে ৰিসেন্টলি আমাৰ লাচিত মানুহ আমাৰ হৈছিলে আৰু ৰিসেন্টলি যদি আমি চাও আকৌ এবাৰ তেওঁলোকে নিউজত আহিছে আৰু ইয়াৰ নিউজত অহা কথাটো যদি আমি চাও তেতিয়াহলে তেওঁলোকে এটা কলাৰ সিস্টেম বনাইছে. ওকে, ইন্টাৰনেট অফ থিংস আইওটি বেসড কলাৰ সিস্টেম. সো কলাৰ এটা বনাইছে. কলাৰটো কাৰ কাৰণে বনাইছে সেই জানাটো সেই বস্তুটো জানাটো ইম্পৰ্টেন্ট হয়. ইয়াক ওকে হিমালয়ান ইয়াক যিখিনি আছে হিমালয়ান ইয়াকৰ কাৰণে বনাইছে. হিমালয়ান ইয়াক বিলাক বহুত বেছি ইম্পৰ্টেন্ট হয়, পাৰ্টিকুলাৰলি যেতিয়া নেকি মানুহবিলাকে টুৰিজমৰ কাৰণে হিমালয় ইত্যাদি যায় তেতিয়া তেওঁলোকে গম পায়. ওকে, কাৰণ বহুতে এইবিলাকৰে সাহাৰা ল'ব লাগে, এইবোৰত উঠি পেলাই অহা যোৱা কৰিব লাগে, হয় না? সো সেইবিলাক জায়গাত যদি আমি চাওঁ ট্ৰান্সপোৰ্টেশনৰ কাৰণে বা বস্তু বাহিনী এক্সপোৰ্ট ইম্পোৰ্ট নট এক্সপোৰ্ট ইম্পোৰ্ট বাট লজিষ্টিক পাৰপসৰ কাৰণে এই পাৰ্টিকুলাৰ ইয়াকটো ইউজ কৰা যায় আৰু এইবোৰ বহুত বেছি হেৰাই যায়. ওকে, ফিল্ডছ বিলাকত ওকে এৰি দিয়ে যেতিয়া গ্ৰেজিং ফিল্ডছ বিলাকত হেৰাই যায়. সো সেইটোৰ কাৰণে এই কলাৰ সিস্টেম এটা বনোৱা গৈছে. ওকে, আইওটি বেসড কলাৰ সিস্টেম এটা বনাই দিছে এই পাৰ্টিকুলাৰ ইয়াকটোৰ কাৰণে. ওকে, সো এইটো হৈ গ'ল আমাৰ হিমালয়ান ইয়াক হয়. হিমালয়ান ইয়াক মন ৰাখিব দুটা বিধৰ আছে, এটা আছে ওয়াইল্ড আৰু এটা আছে ডমেষ্টিক. এইটো হৈছে আমাৰ ডমেষ্টিকটো. হা, ওয়াইল্ডটো অলপমান ক্ৰিপি হয় দেখাত, কিন্তু এইটো হৈ গ'ল আমাৰ ডমেষ্টিকটো. সো a joint team of scientists from ICAR's National Research Center on Yak and Assam Don Bosco University developed an Internet of Things based smart collar system specifically designed for high altitude Himalayan yaks. Okay, আৰু ইয়াৰ যিটো নাম হৈছে সেইটো হৈছে বছ গ্ৰোনিয়ানছ. Okay, this system enables real time monitoring and management of yak herds. আৰু ইয়াৰ যদি আমি status চাওঁ, okay, status চাওঁ, ইয়াতে status not evaluated বুলি লিখা আছে, but actually ইয়াৰ status তো আমি vulnerable বুলি চাওঁ. IUCN or status IUCN status ইয়াৰ কি হৈ যাব guys, vulnerable হৈ যাব. Okay, moving on to the next question guys. What new monitoring system was approved by the National Board for Wildlife for the greater one horn rhino? এইটো বহুত বেছি নিউজত আছিলে, and particularly এটা নতুন এটা প্ল্যাটফর্ম এটা ওলাইছে. সেই প্ল্যাটফর্মটো কি হৈছে ৰডিস. ওকে, ৰডিস. সো ৰডিস কি হৈছে, দিস ইজ পাৰ্টিকুলাৰলি ফৰ ৰাইনো. সো ৰাইনো বিলাকৰ ট্ৰেকিং ৰাখিবৰ কাৰণে কোনটো ৰাইনো বিলাকৰ জেনেটিক ইনফৰমেশনস বিলাক ৰাখিবৰ কাৰণে এটা নতুন এটা সিস্টেম এটা আনা গৈছে আৰু সেইটো হৈছে the DNA based indexing system. Okay, so DNA based indexing system. So DIS. Okay, এইখিনি জায়গাতে আহি যায় হে DIS DNA based indexing system, and RHO is simply for rhinoceros. So DNA based indexing system হৈ গ'ল এটা প্ৰসেসটো আৰু এইটো ৰডিস যেটো আছে সেই ৰডিসটো হৈ গ'ল এটা পৰ্টেল এটা. কি হৈ যাব গাইস, এটা পৰ্টেল এটা. এই পৰ্টেলটোত আমি কি কৰিম, আমাৰ যিমান কাজিৰঙাত যিমান আমাৰ ৰাইনোস বিলাক আছে সেই ৰাইনো বিলাকৰ জেনেটিক ইনফৰমেশন বিলাক ৰাখিম. ওকে, তেতিয়া আমাৰ হেল্প হ'ব কোনটো ৰাইনো কেনেকুৱাকে আছে. ওকে, হেল্থ ওয়াইজ ঠিকে আছে নে নাই সেইবোৰৰ কাৰণে আমাৰ কাৰণে হেল্প হ'ব. So DNA based indexing system is the right answer guys. The Standing Committee of National Board for Wildlife approved a landmark national initiative to implement a comprehensive DNA based indexing system for our gor. Okay, then again gor related আৰু এটা প্ৰশ্ন এটা চাই লওঁ আহক. What structural material forms the single horn of the greater one horn rhinoceros? Come on, এই পাৰ্টিকুলাৰ কুৱেশ্যনটোৰ আপোনালোকে আনসাৰ দিবলৈ পাৰিব চাগে. ওকে, এই আনসাৰটো মই আপোনালোকক মই ভাবিলে এইবোৰ কি ইণ্ডিয়ান নেশ্যনেল পাৰ্ক, এইবিলাক নেশ্যনেল পাৰ্ক আমাৰ বাহিৰৰ হয়, কংগোৰ হয়, হা ডিআৰচিৰ হয়, তাতে চিম্পাঞ্জি ইত্যাদি বহুত পোৱা যায়. এই পাৰ্টিকুলাৰ আনসাৰটো মই আপোনালোকৰ পৰা বিচাৰো, এইটো আপোনালোকে জানিব লাগে. কাম অন, ৰেছপন্ড. ৰাইনোৰ যিটো হৰ্ণ আছে সেই সিংগল হৰ্ণটো কিহেদি বনা? কাম অন, আনসাৰ গাইস. ৰাইনোৰ হৰ্ণটো কিহেদি বনা? আনসাৰ. কাম অন.
Question number 11 or answer to আপোনালোকৰ পৰা expect কৰো মই আপোনালোকে জানিব লাগে এই particular answer to rhino single one horn rhino যিটো আছে তাৰ answer আহিছে অভিজিত have answered answer C বুলি কৈছে কি হল বাকিবোৰে অকল চাইহে আছে নেকি অকল চাই থাকিলে নহব answer দিবলৈ চেষ্টা কৰক ইয়াতে যদি ভুল answer দিয়ে তেতিয়াহলে মেইন এক্সামত ডেফিনেটলি ৰাইট answer দিব সেইটো মনত ৰাখিব দেই Okay, anyways, yes, Abhijit, you are right. Pure keratin. Okay. C, pure keratin is the right answer. So, single one horn greater rhino. যেটো আমি চাও তাৰ যেটো হৰ্ন আছে এই হৰ্নটো পিওর কেৰাটিনে দিবনে সলিড বোন ক্যালসিফাইড ডেন্টিন এবোৰে দি নহয় ওকে পিওর কেৰাটিন আৰু পিওর কেৰাটিন কোড পোৱা যায় গাইস আমাৰ মানুহ বিলাকৰ যেনেকৈ হেয়াৰত পোৱা যায় চুলিত পোৱা যায় ফিংগাৰত পোৱা যায় ওকে এডভাৰটাইজমেন্ট বিলাক চাইয়ে থাকে চাগে হয় না কেৰাটিন স্মুথ বাল এইবিলাক দেখাই থাকে হয় না সো সেই তেনেকুৱা এডভাৰটাইজ বিলাক যেনেকুৱা আছে সেইখিনি সো সেইবিলাকতে আমাৰ থাকে কেৰাটিন ওকে সো পিওর কেৰাটিন থাকে আৰু সেই পিওর কেৰাটিনে দিয়ে আমাৰ rhinoceros বিলাকৰ single horn যিটো আছে সেইটো বনিছে next question আছে অলপমান pollution related so what pollution control technology can remove up to 95% of sulfur dioxide emissions from thermal power plants okay so আমি এটা নতুন টেকনলজি নহয় একচুয়ালি পুৰণা টেকনলজি হয় আমি আমাৰ যেখিনি থাৰ্মাল পাৱাৰ প্লান্টস বিলাক আছে হয় না যত নেকি আমি হিট এটা প্ৰডিউস কৰিম ইউজিং কোল এন্ড অল হয় না কোল বেসিক্যালি কোলে ইউজ কৰো কয়লা ইউজ কৰো আৰু তাৰ পৰা আমি ইলেক্ট্ৰিসিটি জেনাৰেট কৰো সো হে তেনেকুৱা যিখিনি আমাৰ ষ্টেচনস বিলাক আছে হে ষ্টেচনস বিলাকত আমি কি কৰি আছো নতুন এটা সিস্টেম এটা আনিছো সো দ্যাট আমাৰ যিখিনি এমিশন বিলাক হয় কাৰ্বন এমিশন সালফাৰ এমিশন হয় না হে সালফাৰ এমিশন বিলাকক আমি এটলিষ্ট ৰিডিউস কৰিবলৈ লাগে সো এই সালফাৰ ডাইঅক্সাইড এমিশনস ৰিডিউস কৰো আমি বাই আপ টু 95% লৈকে ৰিডাকশন হৈ যায় সো যথেষ্ট ভাল নহলে আমাৰ এইবিলাক ষ্টেচনস বিলাকৰ পৰা বহুত বেছি এমিশনস হয় কাৰ্বন এমিশন সালফাৰ এমিশনস বহুত বেছি হয় আৰু আমাৰ এয়াৰটো পলিউট কৰে গ্লোবাল ওয়াৰ্মিং কৰে ৰাইট সেইখিনি আমাৰ এক্টিভিটি দেখা পাওঁ আৰু ইয়াৰ যদি আমি চাওঁ কাৰেক্ট আনসাৰটো হৈ যাব ফ্লু গ্যাস ডিসালফাৰাইজেশন ওকে সো ফ্লু গ্যাস ডিসালফাৰাইজেশন কি হয় এটা গাইস নতুন এটা টেকনিক হয় আৰু এই টেকনিকৰ থ্ৰুৱেদি আমাৰ কি কৰা যায় যিখিনি সালফাৰ ডাইঅক্সাইড থাকে সেই সালফাৰ ডাইঅক্সাইড খিনি আমাৰ সাইড কৰি ফিল্টাৰ কৰি প্লাই ৰিমুভ কৰি দিয়া যায়গে ওকে সো ফ্লু গ্যাস ডিসালফাৰাইজেশন ইজ দা ৰাইট আনসার আৰু আজি তাৰিখত বহুত বেছি ইফেক্টিভলি আমি ইউজ কৰিবলৈ পাৰি আছো সো আপ টু 90% ৰিডাকশন হৈ যায় সালফাৰ এমিশনছৰ moving on to the next question guys which new scheme was approved under CAMPA to conserve and restore nearly 15,000 sacred groups around India with a corpus of 3,000 rupees crore. Okay, sacred groups. So আপোনালোকে শুনিছে চাগে বা মেঘালয় কৈছে চাগে মাফলাং হয় না মাফলাং সেক্ৰেট ফৰেষ্ট যেটো আছে তেনেকুৱা বা বহুত বেলেগ বেলেগ জায়গাত আমাৰ সেক্ৰেট ফৰেষ্ট বহুত আছে সেক্ৰেট ফৰেষ্ট মানে এনেকুৱা ফৰেষ্ট বিলাক যিবিলাক আমাৰ মানুহ বিলাকে পূজে পূজে আৰু ভালকে ৰাখে যেনেকা কুবাস আছে ফৰ এক্সাম্পল ওকে তেনেকুৱা সো আমাৰ ইয়াতে কি কৰিছিলে কেম্পাৰ আন্ডাৰত কেম্পা মানে কি হয় কেম্পাৰ ফুল ফৰ্ম আহিব পাৰে কেম্পাৰ ফুল ফৰ্ম আপোনালোকে জানে নে যদি জানে কমেন্ট কৰক নহলে মই আপোনালোকক দেখাই দিম বাৰু সো কেম্পাৰ ফুল ফৰ্ম আহিব পাৰে কেম্পা ইজ ভেৰি ইম্পৰ্টেন্ট when you are talking about the environment ঠিক আছে সো তাৰে ভিতৰত ইয়াতে চাৰিটা অপচন দিছে এই চাৰিটা অপচনৰ ভিতৰত যদি আমি চাওঁ বি will be the right answer আস্থা বন সংৰক্ষণ যোজনা সো এই যোজনাটোৰ আন্ডাৰত আমি কি কৰিছো that 3,000 crore rupeesৰ এটা এলোকেশন ফান্ডিং এটা জমা হৈছে আৰু এই পইচাখিনি লৈ পেলাই আমি আমাৰ যিবিলাক সেক্ৰেট ফৰেষ্ট বিলাক আছে বা ৰিলিজিয়াছ ফৰেষ্ট বিলাক আছে সেইবিলাকক কনজাৰভেশনত আমি প্ৰটেকশনত আমি লগাম ঠিক আছে সো এই ইনিশিয়েটিভটো আলটিমেটলি চাব গলে কেম্পাৰ আন্ডাৰতে হয় ওকে সো কেম্পাৰ আন্ডাৰতে হয় সো ইয়াৰ আনসাৰ হৈ যাব আস্থা বন সংৰক্ষণ যোজনা আস্থা বন সংৰক্ষণ যোজনা সো তাৰ আন্ডাৰতে আমি 3,000 crore rupees এটা পাইছো আৰু 2627 পৰা 2030-31 লৈকে এইখিনি আমি ইউটিলাইজেশন কৰিম কনজাৰভেশন কৰিম অফ সেক্ৰেট গ্ৰুপস ওকে সো কেম্পাৰ ফুল ফৰ্ম আহিছে নে কোনোবা কেম্পাৰ ফুল ফৰ্ম দিছে নে নাই দিয়া সো কেম্পা ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট গাইজ কেম্পাৰ ফুল ফৰ্মটো আপোনালোকে জানিব লাগে ফুল ফৰ্মৰ পৰাটো প্ৰশ্ন আহে এটা দুটা প্ৰশ্ন আহিয়ে যায় হয় না কি আছিলে বা এইটো কম্পেনসেটৰি চাওক আমাৰ যেতিয়া নেকি ডেভেলপমেন্ট কৰোতে কি হয় গাইজ ডেভেলপমেন্ট কৰোতে গছ গছনি কাটিবই লাগিব সো সেই গছ গছনি কাটিলে কি হ'ব কাটিবলৈ উপায় নাই সো যোনে কাটি আছে বা যেটো ইন্ডাষ্ট্ৰি এস্টাবলিশ হবলৈ গৈ আছে ওকে
সেই এষ্টাব্লিছ হৈ থকা ইণ্ডাষ্ট্ৰিটোক আমি কি বুলি ক'ম ডেট আপোনালোকে ইমানটো ফাণ্ড দিয়ক কিয় কাৰণ আপোনালোকে ইমানখিনি পইচা গ্ৰীনাৰী নোহোৱা কৰি আছে চ' সেই যিটো ফাণ্ড মেনেজমেণ্ট আৰু প্লেনিং অথৰিটি যিটো আছে সেইটোকে আমি কি বুলি কওঁ কেম্পা ওকে চ' কেম্পাৰ ফুল ফৰ্মটো এনেকুৱা একেবাৰে ইজি নহয় ওকে কম্পেনচেটৰী এফৰেষ্টেশ্যন ফাণ্ডৰ ইয়াতে উল্লেখ নাই ডাইৰেক্ট মেনেজমেণ্ট এণ্ড প্লেনিং অথৰিটি ওকে দিছ ইজ দ্য ফুল ফৰ্ম অফ কেম্পা চ' প্লিজ আপোনালোকে মুখস্থ কৰিবলৈ চেষ্টা কৰক ওকে চ' এইখিনি ফাণ্ড এটা দিব কোনে দিব সেই ইণ্ডাষ্ট্ৰিয়েলিষ্ট বিলাকে দিব ওকে যিসকলে আমাৰ গ্ৰীনাৰী খিনি নোহোৱা কৰি আছে গছ গছনি কাটি আছে Next question ahi gol which animal species receiving continued financial support from CAMPA is endemic to the Manipur's Kebul Lamjau National Park and known as the dancing deer. So yate jodi ami sao the correct answer would be Sangai very easy actually okay so apnaloke jane particular answer to so dancing deer ba Sangai boli ko Kebul Lamjau National Park India's only floating national park aru tar bahire jodi ami sao tetia hole yate ki poa jay phumdis vegetation poa jay য'ত নেকি গছ য'ত নেকি ফ্লোট হৈ থাকে তাৰ ওপৰত আমি ঘৰ ইত্যাদিও বনাবলৈ পাৰো ফুমডিছ ৰাইট ফুমডিছ মুভিং অন টু দ্য নেক্সট কুৱেশ্যন গাইজ নীতি আয়োগে নতুনকে এটা বায়' ইকনমি ৰোড মেপ বনাইছে ইয়াৰ পৰাটো প্ৰশ্ন আহিব ডেফিনেটলি আহিব okay niti ayog's bioeconomy roadmap what target value is set for India's bioeconomy by the year 2035 yes this is a very good question 2030 কাৰণেও ৰাখা আছে যে 2030 লৈকে bioeconomy মানে কি হয় আপোনালোকে আগতে প্ৰথমত জানিলো that using our bio attributes আমাৰ যিখিনি bio related things বিলাক আছে সেইবিলাকৰ পৰা আমি কেনেকুৱাকে আমি এনাৰ্জি ইত্যাদি বা আমি কেনেকুৱাকে আমাৰ জিডিপিত আমি কন্ট্ৰিবিউশন এটা দিবলৈ পাৰো এতিয়াওটো দি আছো হয় না এতিয়াও দি আছো আমাৰ বায়ো ৰিলেটেড যিখিনি আমাৰ প্ৰডাক্টস বিলাক আছে সেইবিলাকৰ পৰা আমি সেল ইত্যাদি কৰি মেলি ইম্পৰ্ট এক্সপৰ্ট ট্ৰেডিং কৰি মেলি আমি আলটিমেটলি যিখিনি উপাৰ্জন কৰি আছো সেইখিনিৰ আমাৰ জিডিপিত এটা সেকশন এটা আছে কন্ট্ৰিবিউশন এটা আছে হয় না সো সেই তেনেকুৱাই আমি ভাবো যে ফিউচাৰত আৰু বেছি আমি বায়ো ডিপেন্ডেন্টে হৈ যাম ওকে সো বায়ো ইকনমিটো আমাৰ বঢ়োৱাৰ কথাটো কৈছে ঠিক আছে So ইয়াতে যদি আমি চাও অপশন নম্বৰ A B C আৰু D আছে আৰু ইয়াতে আমাৰ কারেক্ট আনসারটো হৈ যাব অপশন নম্বৰ এটা B A টো হ'ব লাগে মোস্ট প্ৰবাবলি C সৰি C ইয়াতে আপোনালোকে চাই লওক 2030 ৰ কাৰণেও বনোৱা আছে 392 বিলিয়ন 2035 ৰ কাৰণে 691 বিলিয়ন 91 বিলিয়ন 2047 লৈকে 2.6 ট্ৰিলিয়নৰ কথা কৈছে সো মিলিয়ন বিলিয়ন বাদ দি পেলাই তেওঁলোকে ট্ৰিলিয়নৰ লৈকে তেওঁলোকে টাৰ্গেট ৰাখিছে So yes, answer to হৈ যাব option number C 2035 ৰ কথা কৈছে তো so 2035 sorry 2035 হৈ গলে হৈ যাব 691 billion okay 195.3 billion হৈ যাব for 2025 to 2035 billion তো 2025 ৰ লৈকে হে 195 আছিলে okay কিন্তু 2035 লৈকে 691 বিলিয়ন বায়ো ইকনমি আমাৰ বহুত ইম্পৰ্টেন্ট হয় এবাৰ পৰীক্ষাত আহিবই সো ইয়াৰ টোটাল যদি আমি চাও তেতিয়া হলে আজিৰ তাৰিখলৈকে 195.30 বিলিয়ন আমাৰ বায়ো ইকনমি আছে ওকে 2025 লৈকে কিন্তু আমি এটা টাৰ্গেট বনাইছো বেছি টাৰ্গেট বনাইছো কিমান টাৰ্গেট বনাইছো that by the year 2047 2.6 ট্ৰিলিয়ন হৈ যাব আমাৰ বায়ো ইকনমি ওকে সো এটো বহুত বেছি ইম্পৰ্টেন্ট হয় এনভায়ৰনমেন্ট ফৰেষ্ট ইত্যাদি পৰীক্ষাৰ কাৰণে সো বায়ো ইকনমি মনত ৰাখিব এই ফিংগাৰ্স খিনি 2047 ৰ কাৰণে 2.6 ট্ৰিলিয়ন 2035 ৰ কাৰণে 691 বিলিয়ন 2030 ৰ কাৰণে আছে টাৰ্গেট 392 বিলিয়ন এইবিলাক টাৰ্গেট হয় হা এস্টিমেশন বা টাৰ্গেট হয় আল্টিমেট টাৰ্গেটটো হৈ গল 2.6 ট্ৰিলিয়ন India's first hydrogen power train. So বহুত বেছি নিউজত আছিলে first hydrogen power train. So hydrogen car যেনেকুৱা আছে এতিয়া আমাৰ ট্ৰেইনো আছে আৰু ট্ৰেইনত কি কৰিব গাইস fuel যেটো থাকিব ওকে যেটো তেল থাকিব হে তেলটোৱে হৈ যাব হাইড্ৰোজেন itself আৰু হাইড্ৰোজেনে আমাৰ বাহিৰত থকা যিমান অক্সিজেন আছে অক্সিজেন খিনিৰ লগত এটা কেমিক্যাল ৰিঅ্যাকশন এটা কৰিব আৰু তাৰ পিছত আল্টিমেটলি যেটো আউটকাম বা বাই প্ৰডাক্ট হ'ব হেতু হৈ যাব ওয়াটাৰ ভেপাৰ বা পানী বুলিও আপোনালোকে ক'বলৈ পাৰে ওকে সো তেনেকুৱা অকল হাইড্ৰোজেনে দিয়ে চলা এটা ট্ৰেইন এটাও আমাৰ স্টাৰ্ট কৰি দিছে কেতিয়া অন 17th of July 2026 আৰু কোড কৰিছে ইট ইজ পাৰ্টিকুলাৰলি ইন দা ষ্টেট অফ হাৰিয়ানা ওকে সো হাৰিয়ানাত যদি আমি চাও জিন্দ নামৰ জাগাটোৰ পৰা সোনিপত ওকে কোড আছে গাইস হাৰিয়ানা সো এইখিনি জাগাত আমাৰ ফাৰ্স্ট হাইড্ৰোজেন পাৱাৰ ট্ৰেইনটো আমাৰ স্টাৰ্ট কৰা গৈছে ওকে জিন্দৰ পৰা সোনিপত কোড আছে গাইস
হাৰিয়ানাত আছে সো প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী তেখেতে এইটো কৰিছিলে আৰু টোটেল যদি আমি চাও 89 কিলোমিটাৰৰ ডিসটেন্স হয় ওকে সো এইটো মনত ৰাখিব ডিসটেন্সটো কিমান আছে 89 কিলোমিটাৰৰ ডিসটেন্স হয় জিন্দৰ পৰা সনিপাতলৈকে ক'ত আছে গাইস হাৰিয়ানাত ওকে সো এইটো এগেইন বহুত বেছি নিউজত আছিলে আমাৰ ইণ্ডিয়াছ ফাৰ্ষ্ট হাইড্ৰোজেন পাৱাৰ ট্ৰেইন আৰু এইখিনি বস্তু আমাৰ সক্ষম কৰিবৰ কাৰণে আমাক সহায়ও কৰিছে ওকে আৰু আগৰ পৰা যদি আমি চাও তেতিয়াহলে জাৰ্মানী আছে জাপান আছে চাইনা আৰু ইউএছ এতিয়া আমাৰ ইণ্ডিয়াও আহি গ'ল যাৰ লগত হাইড্ৰোজেন ফিউলড ট্ৰেইন আছে ওকে Moving on, what is India's global rank in terms of total area dedicated to cotton cultivation? So cotton cultivation যদি আমি চাও তেতিয়াহলে আগৰ পৰা আমি অলপমান হেৰি আছিলো অকমান আমি মাজে আমি চাইনাৰ লগত আমি অলপমান আগপিছ হৈ থাকে কটন কাল্টিভেশনত ওকে বাট আলটিমেটলি চাব গলে in terms of total area dedicated to cotton cultivation only হেতুত যদি আমি চাও ইন্ডিয়া আহি গৈছে নাম্বাৰ 1ত Okay, so that is why it is in the news. So it will again প্রশ্ন আহিব পাৰে in the official highlight white gold কটনক আমি কি বুলি কও white gold বুলি আমি কও India is recognized as ranking first globally in cotton cultivation area while ranking second in both production and consumption. So area wise যদি আমি চাও তেতিয়াহলে আটাইতছে বেছি আছে আমাৰ ভাৰতত কিন্তু production হিচাপে যদি আমি চাও সেকেন্ডত পৰিব আৰু কনজাম্পশন হিচাপে ইউজ কৰা হিচাপে যদি আমি চাও সেকেন্ডত পৰিব ওকে সো ইয়াতে যদি আমি চাও তেতিয়ালে আপোনালোকে দেখা পাইছে এইখিনি জায়গাত হৈ গ'ল আমাৰ ভাৰত ওকে সো ইন্ডিয়া আছে মেইনলি চাব গলে প্ৰডাকশনৰ হিচাপে বা কনজাম্পশনৰ হিচাপে যদি আমি চাও প্ৰডাকশন বা কনজাম্পশনৰ হিচাপে যদি আমি চাও তেতিয়ালে ভাৰত হৈ যাব সেকেন্ডত এৰিয়া ওয়াইজ টোটাল এৰিয়া ওয়াইজ যদি আমি চাও তেতিয়ালে হৈ যাব ভাৰত আমাৰ 1 নম্বৰ ঠিক আছে cotton white gold বুলিও কও on which date is global tiger day celebrated worldwide every year so global tiger day কেতিয়া আমি সেলিব্রেট কৰো এটা যেহেতু জুলাই মান্থৰ আমি কারেন্ট অ্যাফেয়ার্স বিলাকক লৈ পেলাই এমসিকিউজ বনাইছো গটিকে দা আনসার উড বি জুলাই itself so জুলাই 29 so জুলাই 29 ত আমাৰ গ্লোবাল টাইগাৰ ডে সেলিব্রেট কৰা হয় আমাৰ ভাৰতৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় কাৰণ গোটেই ভাৰতত যদি আমি চাও তেতিয়া গোটেই পৃথিৱীৰ approximately 70% টাইগাৰ্স ক'ত পোৱা যায় আমাৰ ভাৰততে পোৱা যায় মানে ইমানখিনি আমাৰ লগত টাইগাৰ্স আছে সো এই ওয়ার্ল্ড বা গ্লোবাল টাইগাৰ ডে যেটো আছে হেতু ইট ওয়াজ এস্টাবলিশড ইন 2010 তেতিয়াৰ পৰা আমি এটো মানি আহি আছো ওকে ডিউৰিং দা সেন্ট পিটাৰ্সবাৰ্গ টাইগাৰ সামিট ওকে 2010 ত সেন্ট পিটাৰ্সবাৰ্গ টাইগাৰ সামিট হৈছিলে আৰু হেদিনাখন আমি সিদ্ধান্ত ললো যে গ্লোবাল টাইগাৰ ডে এটা অবজাৰ্ভ কৰিবলৈ লাগে আৰু হে তেতিয়াৰ পৰা আমি অবজাৰ্ভ কৰিবলৈ চাই আছো ওকে আমাৰ এটা হে তেতিয়াতে আমি টাৰ্গেট এটা ৰাখিছিলো যে 2022 লৈকে আমি TX2 গোল কৰিম মানে টাইগাৰ পপুলেশনৰ ডাবল কৰি দিম okay we need to double that population of tiger কিন্তু হিখিনি আমি অলৰেডি আমি পাৰ কৰি গলুৱে okay already achieve কৰি গলুৱে okay so what was the total wild tiger population recorded in India as per the Indian tiger estimation okay so all India tiger estimation ইয়াত যদি আমি চাও ইয়াৰ এটো বহুত ইম্পৰ্টেন্ট এটা হয় ইয়াৰ পৰা ডাইৰেক্টলি ফিগাৰ আহি যাব পাৰে so 2022 ত যেটো অল ইন্ডিয়া টাইগাৰ এস্টিমেশন হৈছিলে তাৰে ভিতৰত কোনটো হ'ব পাৰে আমাৰ কিমানখিনি আমাৰ টাইগাৰ আছে এই পার্টিকুলার কোয়েশ্চনটোত মই অলপমান কনফিউজ হৈছো আই থিংক 3296 অলপমান চাই ল'ব লাগিব মই অলপমান ডাউটফুল হৈছো yes answer number D okay so option number D is the right answer guys 3682 okay all India tiger estimation so 3682 so ইমানখিনি আমাৰ অলৰেডি 2022 তে বাঢ়ি গৈছিলে so এতিয়ালৈকে আমি আৰু 200 টা মান আমি টাইগাৰ সাগে এড কৰিবলৈ পাৰিম so 2026 ত definitely পাৰিম India has achieved significant success in big can conservation currently hosting approximately 70% of the total global white tiger population okay so কিমান আছে guys এটো মন ৰাখিব 3682 Moving on, NTCA কথা আৰু এটা সুধিছে that under which legislation was the NTCA formally established? So NTCA কাৰ কোনটোৰ কৰ পৰা এই provision খিনি পালে that establish আমি কৰিব পাৰো এই particular body টো কৰ পৰা বনিলে so কোনটো actor পৰা বনিলে যদি আপোনালোকক খুদে তেতিয়াহলে the answer would be WPA Wildlife Protection Act 1972 okay so WPA যদি আমি চাও ইয়াক আমি মাদাৰ এক্ট বুলিও কও ইয়াৰে পৰা আমাৰ বহুতখিনি বডিজ বিলাক বনিছে আমাৰ যে আজি তাৰিখত নেশনাল পাৰ্কস বিলাক আছে ওকে ওয়াইল্ড লাইফ সেঞ্চুৰীজ বিলাক আছে বাৰ্ড সেঞ্চুৰীজ বিলাক আছে হেবিলাক সব আমাৰ বনিছে ফ্ৰম দা WPA
Okay, so wildlife protection act or garden the NP wildlife sanctuaries national park wildlife sanctuaries aro a particular jeto body hoy focusing only and only on tigers national tiger conservation authority etu particularly body. So wildlife protection act 1972 is the right answer. Moving on to the next question, guys. In what year was India's flagship wildlife initiative Project Tiger initially launched? So Project Tiger কেতিয়া আৰম্ভ হৈছিলে আপোনালোকক যদি সোধে maximum এই particular answer টো জানিব লাগে option number A 1973 is the right answer. So Project Tiger যদি আমি চাও 1973 ত আৰম্ভ হৈছিলে Project Tiger was officially launched on April 1 1973. Okay, আৰু হেতু সময়ত আমি particularly Bengal tiger extinction টো কমাবৰ কাৰণে আমি ৰাখি থৈছিলো initially 9টা tiger reserves আমি ৰাখিছিলো under this Project Tiger initiative তাৰপিছত আমাৰ increase কৰি গৈ আছে আজি তাৰিখত over 50 reserves আছে okay over 50 tiger reserves Project Tiger চলি আছে okay particularly for the conservation and protection of the tigers. What is the IUCN red list status of Ganges river dolphin? Okay, a particular question to answer again মই আপোনালোকৰ পৰা expect কৰো. Very nice, Manas, very good. Come on. A particular question to answer মই আপোনালোকৰ পৰা expect কৰো. Answer দিছে মানসে দিছে বি ওকে আৰু বাকি বিলাকে answer দিয়ক come on এই answer মই আপোনালোকৰ পৰা expect কৰো. B, Abhijit also says B. Okay, ঠিক আছে good, you guys are right. So Ganges river dolphin তাৰ যেটো আমি IUCN status চাও তেতিয়া হলে হৈ যাব আমাৰ B. Okay, endangered dot পৰিব IUCN status. So এটো আমাৰ কাৰণে important হয় কিন্তু লগতে আপোনালোকে এখিনি জানি লওক that WPA accordingly to WPA যদি আমি চাও wildlife protection act ৰ আন্ডাৰত কেনে ধৰণৰ security পাই আছে schedule 1 ত পাই আছে okay then again according to sites যদি আমি চাও তেতিয়াও appendix 1 ত আছে okay. So ultimately চাব গলে most মানে আটাইতছে ভাল protection পাই আছে from sites and WPA আৰু the IUCN status টো যদি আমি চাও still হৈ যাব endangered okay. So কিছুমান threats আছে because water pollution আমাৰ কেনেকুৱা হয় আপোনালোকে সকলোৱে জানে. So very good, এইবিলাক basics হয় basics বিলাকৰ আপোনালোকে answer বিলাক নিশ্চয় জানিব লাগে. Next question, what is the scientific name of the snow leopard for which phase 2 of Project Snow Leopard was approved? So Project Snow Leopard phase 2 এটা আৰম্ভ হৈছে okay. Project Snow Leopard phase 2 আৰম্ভ হৈছে আৰু Snow Leopard scientific name কি হয় হেতু খুদা গৈছে. So answer would be Panthera uncia okay. Panthera uncia হৈ যাব ইয়াৰ correct answer. So Snow Leopard scientific name টো হৈছে Panthera uncia আৰু IUCN status টো আপোনালোকে মনত ৰাখিব এটো হৈ যাব vulnerable. হে ক্যাম্পাৰ কথা যে আমি পঢ়িছিলো ক্যাম্পাৰ ৰিসেন্টলি মুঠতে ক্যাম্পাৰ যথেষ্টখিনি চাৰিটা ইনিচিয়েটিভ লৈছিলে ক্যাম্পাই ওকে. ক্যাম্পাই চাৰিটা ইনিচিয়েটিভ লৈছিলে স্টাৰ্টিংত চাগে আপোনালোকক কৈছিলো ক্যাম্পাৰ কোৱেশ্চনটো ক'ত গ'ল এই গুটেইখিনি যিখিনি ইনিচিয়েটিভ লৈছে তেওঁলোকে সেই গুটেইখিনি ইনিচিয়েটিভৰ কথা আপোনালোকে এবাৰ চাই লব. মিষ্টি যেটো ইনিচিয়েটিভ হৈছে আগৰ পৰাই আছিল কিন্তু তাতে তেওঁলোকে যথেষ্টখিনি ফান্ডিং কৰিছে. আগস্তা ওয়ান সংৰক্ষণ যোজনা এটো যদি আমি চাও তেতিয়াহলে ইয়াতে আটাইতছে বেছি পইচা ঢালিছে ওকে 3000 crore. বাকি নগৰ ওয়ান যোজনাও আছে গ্ৰীণ ক্ৰেডিট স্কিমও আছে এইবিলাক গুটেইখিনি ইনিচিয়েটিভ ৰিসেন্টলি যেটো ক্যাম্পাৰ মিটিং হৈছিলে 2026 ত ওকে জুলাই এই মিটিং টো বহুত বেছি ইম্পৰ্টেন্ট হয় তাতে যি আউটকাম আছে এই গুটেইখিনি আউটকাম আপোনালোকৰ কাৰণে ভেৰি ভেৰি ইম্পৰ্টেন্ট হৈ যায় ওকে. মুভিং অন. সো আমাৰ যদি চাও তেতিয়াহলে গ্যাংগেটিক নহয় এটো হৈ গৈছিল আমাৰ স্নো লেপাৰ্ডৰ কথাটো আমি চালো. নেক্সট কোৱেশ্চন ওকে ওকে ঠিক আছে গাইস. সো আই থিংক আজি ক্লাসটো ইয়াতে আমি কনক্লুড কৰো ওকে. সো আজি কিছুমান আমি এমসিকিউজ বিলাক আমি ডিসকাস কৰিলো and this was particularly about the July month's environment.
চ' নেক্সট আমি তেনেকুৱা আৰু আমি MCQs বিলাক আমি চাই গৈ থাকিম। সময়টো নাইয়ে, এতিয়া আমাৰ এনভাইৰনমেন্ট চাগে কি 12 তাৰিখে আৰু 13 তাৰিখে আছে। চ' তেতিয়ালৈকে আমি তেনেকুৱা কণ্টিনিউয়াছলি আমি MCQs ডিছকাছ কৰি যাম। এতিয়া আল্টিমেটলি পৰীক্ষাটো MCQ আপোনালোকে দিব লাগিব, এটেম্প কৰিব লাগিব। চ' সেইকাৰণে মই আপোনালোকক ৰিকুৱেষ্ট কৰিম যে MCQ এপ্ৰ'চে লওক। অ'কে, এতিয়া আৰু বেলেগে ইমান এটা পঢ়ি গৈ থাকিব নালাগে, কাৰেণ্ট এফেয়াৰ্ছ চাওক আৰু MCQ এপ্ৰ'চ লওক। তাৰপিছত এনেকুৱাই আন এটি ক্লাছত এগেইন লগ পাম। টিল দেন টেক কেয়াৰ এণ্ড ষ্টাডি স্মাৰ্ট। থেংক ইউ অল।